মোৰ মিঠু আৰু বাবলী, মানে দুজনে মিঠুৱে হয়, সৰু মিঠু আৰু ডাঙৰ মিঠু, দুয়োটাই খালি কাজিয়াই কৰে। ঘৰত থাকোঁতে অনবৰতে কাজিয়া কৰে, সিজনে সিজনৰ শত্ৰুহে। মোৰ মৰমৰ খুব প্ৰিয় এইটো, মই ক'লৈকো নাযাওঁ, মই গ'লে লগত লৈ যাওঁ, আৰু যদি কিবা কাৰণত যদি কামত ক'ৰবাত বিজি হৈ যাওঁ, মই মানে ভিডিঅ' কল কৰি হ'লেও সিহঁতক চাওঁ। মানে ইমানে ভাল পাওঁ, মানে কি ক'ম আৰু, মোৰ খুবেই প্ৰিয়। মানে মিঠু, অ মিঠু, পাপ্পা, মই আকৌ মৰমত পাপ্পা বুলি মাতো দেই। এই সৰুটোৰ অলপ খংটো বেছি, চাইছেনে, খং উঠোঁতে মানে পূৰা পাতি চাকিবিলাক মেলি দেই। আৰু এতিয়া মানে সিহঁতে বৰষুণ অহাৰ মানে আগজাননি পাইছে, মানে বৰষুণ দিব আৰু, বতৰটো বেয়া হৈছে, সেইটো কাৰণে সিহঁতে বাট চাই আছে। চাওঁ, চাব পাৰোঁ বৰষুণ দিলে কি কৰে। হ্যাঁ, আপোনালোকে চাই থাকক, ময়ো চাওঁ বৰষুণ বতৰত সিহঁতে কি কৰে। দুষ্ট, খুব দুষ্ট এই সৰুটো, আৰু ইমান দুষ্ট, মানে কি ক'ম আৰু, ক'বলৈ আৰু ভাষা নাই, ইমান উৎপাত কৰে আৰু মোৰ লগত, অনবৰতে মানে কি ক'ম, গাড়ীৰ মাত শুনিলেও মানে পাপ্পা পাপ্পা বুলি মাতে, আকৌ মিঠু মিঠু এনেকুৱা টাইপৰ মাতে। এয়া লাগিল, আকৌ লাগিলে কাজিয়া, মিঠু নকৰিবা কাজিয়া, মিঠু নকৰিবা দেই, নকৰে। এয়া সৰুটো গুচি গ'ল, ডাঙৰটো অকলশৰীয়া পৰিল। এয়া বৰষুণ দি আছে নাই, এতিয়া চাব আপোনালোকে, সিহঁতৰ দুটা কি ফূৰ্তি লাগি যাব। কিয় বা সিহঁতৰ বৰষুণত গা ধুব বিচাৰি আছে নেকি, গা ধুবলৈ ৰেডি হৈ আছে নেকি, নাজানো দেই, তাৰ সিহঁতে গম পাব। এনে হ'লে মই সদায় গা ধুৱাই দিওঁ, মাজে সময়ে চেম্পু মই কৰোঁ, চেম্পুৰে গা ধুৱাই দিওঁ। আজি কিয় বা বৰষুণৰ খবৰ পাই সিহঁতে এনেকুৱা কৰিছে, বৰষুণত গা ধুব চাগে যেন পাইছোঁ। মানে মৰমটো ইহঁতৰ প্ৰতি ইমানেই বাঢ়ি গ'ল যে, মানে বহুত সৰুতে আনিছিলোঁ ন, সি যেতিয়া ডিমাৰ পৰা ওলাই ওলাইছিলে মাত্ৰ তেতিয়া আনিছিলোঁ, আনিছিলোঁ মানে কি, গছৰ মানে বতাহ ধুমুহা বৰষুণত মানে গছৰ পৰা পৰি গৈছিল, সৰু পোৱালি আছিল, তাক আনি কিনে তুলি তালি ইমান ডাঙৰ কৰিলোঁ। মানে ইয়াৰ সেইকাৰণে লেভেলটো অলপ বেছি, মানে সৰুৰ পৰা পালেতো এই চাক বৰষুণ দিছে নহয়, এয়া পূৰা পাখি মেলি দিছে, মানে সিহঁতে বৰষুণত তিতি খুব ভাল পাইছে। বৰষুণটো দিছে যিহেতু, সিহঁতে গা ধুম ধুম বুলি আছে, গতিকে গাটো ধুয়ে দিওঁ নেকি, ঠাণ্ডা পায় নেকি আকৌ, যি হ'ব দেখা যাক, সিহঁতক গাটোৱে ধুৱাই দিওঁ। মিঠু গা ধুবা, অ মিঠু মিঠু গা ধুবা নে তুমি, অ মিঠু দুষ্ট, একেবাৰে দুষ্ট, এই সৰুটো ক'ত গ'ল, ক'লৈ গ'ল, ক'লৈ গ'ল, এইটো এইটো এইটো, ই পূৰা মানে ইয়াৰ ফূৰ্তি লাগি গৈছে, মানে বৰষুণত গা ধুব, বৰষুণ দিছে, বাপ্পা লগত ইমান ভাল পাওঁ, ক'বলৈ আৰু ভাষা নাই, সকলো যা হয় জাল হয়, মোৰ মানে কি ক'ম, মই ক'তো ক'লৈকো নাযাওঁ, সিহঁতকেইটা গেৰি খাই কিনে, এইটো পাপা, ঐটো মাছি মাছি, এইটো আমাৰ ডাঙৰ মিঠু, ডাঙৰ মানে ই ডাঙৰ ডাঙৰ হয় কিন্তু বয়সতো মানে কি হয়, ই মানে ঠাণ্ডা, ই মানে কাজিয়া পিছত একেবাৰে ভাল নাপায়, সি ইয়াক লাগে সময়মতে পোৱাটো লাগে, সময়মতে খাব দিয়াৰ টেনশ্যন লাগে, এইয়ে বদমাছ সৰুটো, ই মানে কি কৰিব, ইয়াক মানে খুৱাই দিন নাখায়, ই নিজে নাখায়, ইয়াক মানে খুৱাই দিব লাগিব। সো গাইজ, আজিলৈ ভিডিঅ'টো সমাপ্ত কৰিলোঁ, ভাল লাগিলে লাইক আৰু কমেণ্ট শ্বেয়াৰটো কৰি দিব, থেংক ইউ, বাই বাই।